Hello everyone. আপোনালোক সকলোকে আমি তিনিওজনে আজি এটা আমাৰ নতুন ভিডিওলে স্বাগতম জনাইছো. আমি এফালে গৈ আছো. খুব ধুনিয়া এটা মাঙ্গলিক কৰ্মৰ বাবে গৈ আছো আৰু আপোনালোককো লৈ যাও ভিডিওটোৰ জৰিয়তে. এতিয়া বলক আমাৰ লগত আৰু কি কথা আপোনালোকে ভিডিওটো চাই গৈ থাকিলে গম পাব, ভিডিওটো চাই ভাল পাব. গতিকে বলক. মইনাদা আছে নেকি? আমি আহিছো আজি আমাৰ ভতিজীক লগ পাবলে. মাকক দেখুৱাওঁ বাৰু, এফালে হাঁহপুৰতে এফালে আহিব. প্ৰথমে এজনী মাককে দেখুৱাইছো আৰু ভতিজীক দেখুৱাম. আমি ভতিজী আপোনালোকক কৈছিলো আমি এটা মাংগলিক কৰ্মলৈ আহিছো. আজি ভতিজীৰ এটা নিয়ম আছে, বাহিৰলৈ লোৱা সেইখিনি হৈ গ'ল ন, আমি আহি নেপালোহি. সেয়া নিয়ম হৈ গ'ল, মাহঁত পালেহি বাৰু, মা মাহীহঁত পালেহি. আৰু যিহেতু কৰিশ্মা ইয়াত ঘৰতে আছে সেইকাৰণে ইয়াতে হৈছে নিয়মখিনি. মানে কৰিশ্মা মাকৰ ঘৰত আছে আৰু সেইটো মানে এটা প্ৰথাই নহয়, আগৰ পৰাই সন্তান জন্ম হোৱাৰ পিছত মাকৰ ঘৰত থাকে ন, সেইকাৰণে মা ইয়াতে আছে. আৰু আমি আজি ইয়ালৈকে আহিলোঁ আৰু আৰু আজি জাল দিয়া নিয়ম আৰু সেইখিনিও হৈ আছে. তাই কৈছে মই বেয়া হৈ আছোঁ বোলে দেখিবলৈ. ঠিকেই আছে, গৰমত যি গৰম আমি ওলাই আহিছোঁ কাৰণে অকণমান সাজি কাচি আহিছোঁ. গতিকে কি কি হৈ আছে ইয়াত দেখুৱাম আপোনালোকক, আৰু কোন কোন আহিছে সেইখিনিও অকণমান দেখুৱাম. এইফালে আমাৰ কৰিশ্মাৰ ভিনদেউ, কৰিশ্মাৰ ভিনদেউ আৰু আছে মানুহ, সকলোকে লগ পোৱাই আছোঁ. ভিডিঅ'ত উঠাই দিছোঁ দেই, উঠাইছোঁ, কেলে নাই উঠাম আকৌ উঠাই দি আইতাকে নাই উঠাবা বুলি ক'লে হ'ব নেকি? আইতাকক কেনেকুৱা খবৰ খাতি কওকচোন, নাতি লগত এইফালে তামোল কাটি আছে ধুনীয়াকে আইতাহঁতে, কেলে নেলাগে আকৌ? এই গাভৰুতে কেনেকুৱা আছিলে সেইটো কৈ দিয়ক আকৌ, অ আইতা গাভৰুতে কেনেকুৱা আছিলে সেইটো কৈ দিয়ক, কেনেকুৱা ৰচকি আছিলে, কেনেকুৱা ৰচকি আছিলে, কিমানে চকু দিছিলে ন? অ খুৰী কেনেকুৱা লাগিছে কওক নাতিৰ লগত? গৰমত ভালহে অকমান খিনালে. কোনখন আমাৰ গাড়ী হয় নি? অ জেঠাইকৰ খৰচা আছে ন, এফালে মাহীটি আহিলে, আমাৰ অকণমানি মাহী এইফালে আহিলে, আইতাক আহিলে নাতি ওচৰলে, নাতি ওচৰলৈ আহিলোঁ, নাতি ওচৰলৈ আহিছে আৰু অলপ যামগৈ আৰু অলপ দিনৰ পিছৰ পৰা যিমান নাতিকি তাকে ইয়াত থাকিব আৰু, এতিয়া অলপ দিন ইয়াত আছে মাকৰ ঘৰত, তাৰপিছত নচুৱাই থাকিব, তাৰপৰা নচুৱাই থাকিব আৰু নাতি নাতি নচুৱাই থাকিব গধূলি. এইফালে আহাচোন অকণমানিটো, আহা আহা, নাৰ্ছজনী আহিছে নেকি চাওঁ, আহা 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 আহা, সি বিৰাট ভয় খালে আকৌ সেইদিনা দেই, আহা অঁ, এই নাৰ্ছ আহিছে নেকি, আহিছে নি হা, তোমাৰ ভয় লাগে নাৰ্ছলৈ, বেজি দিব, মোবাইল চাইছিলা, ময়ো নাৰ্ছ আকৌ জানা নাই, অঁ বেজি বেজিটো আছে নাই গাড়ীত, আছে মোবাইল নাচাবা দেই, অঁ মোবাইল চাইছে নাই, অঁ সি সেইদিনা বিৰাট ভয় খাইছিলে. পেহীয়েক কৰিশ্মাৰ এফালে, বৰমাক একো নহয় দিয়ক, এই গৰমত এফালে পুৰা খানা বনাই আছে, সেইটো চাগে জ্বলা ভাজি নেকি বাৰু, একো নহয় দিয়ক, গৰমত গৰমত এই আগষ্ট মাহৰ গৰমত খানা বনোৱাটো ধেমালি নহয় দেই আপোনালোক, কিন্তু সঁচাকে পাৰিছে যে আকৌ কৈছে ন, খালি আজি আজি কৰ্মটো যে আকৌ মাইকী মানুহ সেইটো কাৰণে কৰিবলগীয়া হৈছে ন, সেইকাৰণে কৰিবলগীয়া হৈছে. উলিয়াম আকৌ আকৌ হেৰি কি এনেকে ভালো লাগে আকৌ ন, লগ হৈ পিছত আকৌ হৈ যোৱাৰ পিছত ভাগৰ চাগৰ নাইকিয়া হৈ যায় আৰু. এইফালে খুৰা মাছ বনাব, হাঁহ মাংস বনালে, হাঁহ মাংস কোমোৰা, তাৰপিছত আৰু কি কি বনালে, কচু আৰু
ডাল কচু মাছ মেইন হেতুহে আজি অ আজি হেতুহে জালুক দিয়া জালুক দিয়া বেগেনা মাছ আগতে আগতে জাল দিয়া বলি কলে হেতু একেবাই গোপন অনুষ্ঠান আও না আজি কালি হে আগ একেবাই তোমার জাকজমক কে হয় আর ঘর সকলে মিলি এখাস খাইও আসলতে ভাল লাগে নতুন সদস্য এজন অহার কারণে ঘরলে ঐ দুষ্ট ভতিজনী ডেৰঘণ্টামান হৈ গল পুৰা শুইছে আগৰ পৰা শুই আছে না হয়নি সেইকাৰণে ৰাতি নুশুৱে আকৌ এইয়া এতিয়া কৰিছমা এয়া খাব একদম সম্পূৰ্ণ কৰিব লাগিব ন আইতা একদম শেষ কৰি খাব লাগিব হয় নাই দুগৰাহমান তুমি লৈ পেলাই খাই দিয়া তাৰপিছত আমি লৈ ল'ব পাৰিম তাইক কচু মাংস মাছ পাপৰ দাইল ঘিউ মৌ গাখীৰ খাই লোৱা ধুনীয়া এইফালে নতুন দেউতাক এইফালে মইনাদাৰ লগত আমাৰ টিকলু আমাৰ লব এইফালে মহা এইফালে মায়েও প্ৰৱেশ মাৰি আছে এইফালে জোনটিদা আৰু এজনক চিনাকি নিদিলেও হ'ব হেল্ল' আছে এয়া মা এয়া এয়া নতুন মামা ন নতুন মামা মানে কৰিশ্মা ভাইটি এয়া এইফালেও আছে অতিথি খাই কেনেকুৱা পালে কোৱাচোন খানা কেনেকুৱা হৈছে হা চবতকৈ কি ভাল হৈছে হয় নি হাঁহৰ মাংস ভাল হৈছে মা কি ভাল হৈছে চবতকৈ আমি এতিয়া খাই লওঁগে দেই মাহঁতে খালে এতিয়া আমি খাওঁ একদম শস্য শ্যামলা সেউজীয়া পথাৰ গ্ৰাম্য সমাজৰ এই পৰিৱেশ কি সুন্দৰ মনোমোহা এতিয়া বেলি লহিয়াবৰ সময় গাঁৱৰ মাজৰ এয়া এইফালে আলহী ঘৰাঘৰি গৈছে আমিও যামগৈ এতিয়া আৰু আপোনালোকক একদম সুন্দৰ পৰিৱেশটো দেখুৱাই দিছোঁ আমাৰ কৰিশ্মাহঁতৰ ঘৰৰ সন্মুখৰ সুন্দৰ পৰিৱেশটো চাৰিওফালে কেৱল সেউজীয়া সেউজীয়া আৰু আৰু এতিয়া খেতিৰ দিন এইফালে চাওক ট্ৰেক্টৰ উলিয়াইছে কৰিশ্মা ভায়েকে গতিকে এই পৰিৱেশবোৰ সঁচাকৈ বিৰাট মনোমোহা আৰু এতিয়া আমি ভিডিঅ'টোৰ পৰাও বিদায় ল'ম এইফালে সকলো ঘৰৰ মানুহবোৰ বাহিৰত বহি আছে
আমার জুনাগ উঠিছে ট্রেক্টরত, তাক ট্রেক্টরত উঠিবলে লাগে। এফালে আরো এটা আছে ভাইটি, করিশ্মা ভাইটি লগর ন। এফালে আমার জুনাগ উঠিছে ট্রেক্টরত। অ বেটা কেনেবা লাগিছে, কেনেবা লাগিছে ট্রেক্টরে দিছে থাকে, কেনেবা লাগিছে, মজা লাগিছে। গতি আজি এতিয়া ভিডিওটোৰ পৰা বিদায় লম। এফালে আইমাতি কেনেকুৱা লাগিলে, ভাল লাগিলে, ভাল লাগিলে, বোৱাৰী ঘৰলে আহি নাটক ললোঁ, উঠাও উঠাও জাল খালোঁ খালোঁ, এতিয়া যামগৈ আৰু। অঁ কিন্তু আমাৰ ঘৰত থকা হ'লে আমাৰ ঘৰতে হ'লহেঁতেন, এইটো নিয়ম। কিন্তু মানে যিহেতু ইয়াত আছে, গতিকে পিছৰ কামখিনি আমাৰ ঘৰত হ'ব, আমাৰ ঘৰত হ'ব পাছৰ কাম। এইফালে খুৰীয়ে একদম ভাতকেৰেলা লৈ আহিছে, গৰমত আজি থাকিব পৰা নাই। আমাক পুৰা পাচলি একদম ভৰ্তি কৰি আনিছে। এইফালে মাহীয়ে লৈ আছে আমাৰ আমাৰ সোণ পুতলাজনীক, কেইজনী সোণ পুতলাজনী, এজনী ডাঙৰ হৈ যাব, তাই মোৰ ঠাইটোৰ পৰা পুৰাবলৈ আহিলে ঘৰত, হয় নাই? গতিকে বৰ ভাল লাগিলে। আৰু খানাটো কিন্তু বিৰাট টেষ্টি হৈছিলে দেই, খুৰী খানা বৰ ধুনীয়া হৈছিলে, বৰ ভাল লাগিলে। গতিকে বাই বাই আপোনালোকক, আমাৰ মানে অকণমানিজনীৰ এই আজি প্ৰথম নিয়মটো আপোনালোকক দেখুৱালোঁ। তাই পৃথিৱীলৈ অহাৰ পিছৰ যিটো প্ৰথম নিয়ম থাকে, সেই নিয়মটো আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ, কেনেকুৱা পালে চাই জনাব। আৰু হেৰি, তেতিয়াহ'লে ভিডিঅ'টোৰ পৰা বাই বাই, আমি এতিয়া ঘৰলৈ যাওঁ, ঘৰত সোমাওঁগৈ অথনি, যিহেতু বাহিৰে বাহিৰে ইয়াতে সোমালোঁ, মাহঁতো ইয়ালৈকে আহিলে, গতিকে আমি ঘৰলৈ যাওঁ এতিয়া, তেতিয়া বাই বাই।